নমস্কাৰ সকলোকে নিতুল অৰ্ণিমা চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি অন্য এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিছোঁ গতিকে চাই থাকক শেষলৈ আজিৰ ৰেচিপিটো হ'ব কঁঠালৰ চব্জি আমি প্ৰায়েই খাওঁ কঁঠালৰ চবজি বহুতে বেলেগ বেলেগ ধৰণৰে খায় গতিকে আজি আমাৰ ষ্টাইলটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আমি কেনেদৰে খাওঁ কঁঠাল আৰু এনেদৰে কঁঠাল খালে মাংসইও পাত্তা নাপায় গতিকে চাই থাকক কেনেদৰে বনাওঁ প্ৰথমতে এনেদৰে কঁঠালটো কাটি লৈছোঁ আৰু এয়া লৈছোঁ হালধি পানী কঁঠালখিনি কাটি হালধি পানীত তিয়াই থ'ম তেতিয়া ক'লা নপৰিব এয়া সৰিয়হ তেল লৈছোঁ অকণমান হাতত খানি লৈছোঁ ধুনীয়াকৈ কঁঠালৰ আঠাটো নালাগিবৰ বাবে এয়া কঁঠালখিনি কাটি ল'লোঁ কঁঠালটো এনেদৰে বাকলি এৰুৱাই ল'লোঁ আৰু কঁঠালৰ আঠা এনেদৰে মিঠাতেল লগাই মানে কঁঠাল কাটিলে কঁঠালৰ আঠাটো অলপ কমকৈ লাগে আৰু সোনকালে গুচি যায় আৰু এয়া কঁঠালখিনি এনেদৰে সৰু সৰুকৈ পিচ পিচকৈ কাটি লৈছোঁ আৰু হালধি পানীত তিয়াই থৈ দিছোঁ এয়া দেখিছেনে কঁঠালৰ আঠা ইমান সৰহকৈ লগা নাই অকণমান লাগিছে সেইখিনিও মিঠাতেল লগাই দিলেই গুচি যাব আৰু এইফালে কঁঠালখিনি কটা হৈ গৈছে যিহেতু এতিয়া এইখিনি মই সিজিবলৈ দিম কঁঠালখিনি মই ধুনীয়াকৈ সিজাই ল'ম প্ৰথমতে আগতে ধুই লৈছোঁ হালধি পানীৰ পৰা আঁতৰাই এয়া সিজিবলৈ বুলি দিলোঁ আৰু এইফালে লৈছোঁ মছলা আদা নহৰু জলকীয়া পকা জলকীয়া লৈছোঁ এটা কালাৰ আহিবৰ বাবে আৰু অলপ সৰহকৈ লৈছোঁ মছলাখিনি আৰু এইফালে লৈছোঁ গোটা জিৰা গোটা ধনিয়া আৰু অকণমান ডালচেনি আৰু অলপমান গৰম মছলা আৰু এইখিনি একেলগে ধুনীয়াকৈ পেষ্ট কৰি ল'ম এয়া মছলাখিনি ধুনীয়া এটা পেষ্ট বনাই ল'ম গোটা মছলাখিনি ভাজি পিনে গুড়া কৰি চব্জিখন হোৱাৰ পিছতো দিব পাৰি কিন্তু মই এনেদৰেই দিওঁ গতিকে চাই থাকক আৰু এইফালে মোৰ হৈ গৈছে কঁঠাল সিজোৱা এইখিনি এতিয়া আঁতৰাই থ'ম পানী খৰা পাত্ৰ এটাত এয়া আঁতৰাই থৈ দিলোঁ আৰু এইফালে মোৰ পেষ্ট মছলাৰ পেষ্টখিনিও ৰেডি হৈছে আৰু এইফালে লৈছোঁ ফুৰণৰ মছলা ফুৰণত দিম মই গোটা জিৰা অকণমান চেনি শুকান জলকীয়া আৰু তেজপাত কেখিলা আৰু এয়া মই এতিয়া কঁঠালখিনি ধুনীয়াকৈ সাত আঠ টুকুৰমানকৈ এনেদৰে গৰম তেলত ভাজি ল'ম অকণমান নিমখ আৰু হালধি দি লৈছোঁ এনেদৰে আৰু কঁঠালখিনি ধুনীয়াকৈ হালধীয়া এটা ৰঙচুৱা কালাৰ অহালৈকে ভাজি ল'ম গোটেইখিনি কঁঠালেই ভাজি ল'ম চাই থাকক কেনেদৰে বনাওঁ কিদৰে বনাওঁ শেষলৈ চাই থাকিব সকলোৰে নিজা নিজা ৰেচিপি থাকে গতিকে এনেকুৱা ষ্টাইলত আমি খাওঁ কঁঠালৰ চব্জিখন যিহেতু প্ৰায়ে খোৱা নহয় বছৰত এবাৰ দুবাৰ বা তিনিবাৰ তেনেদৰে খোৱা হয় গতিকে খাওঁ আৰু এনেদৰে গতিকে আপোনালোকেও ট্ৰাই কৰিব পাৰে ৰেচিপিটো গতিকে শেষলৈ চাই থাকিব এয়া কঁঠালখিনি ধুনীয়া এটা কালাৰ হৈছে এয়া মই নমাই থৈ দিলোঁ এনেদৰে গোটেইখিনি কঁঠালৰ মানে টুকুৰাকেইটা এনেদৰে ভাজি ল'ম আৰু এইফালে লৈছোঁ আলু আলু নহ'লেতো নহ'বই গতিকে আলুকেইটাও মই এনেদৰে ধুনীয়া ৰঙচুৱা কালাৰ অহালৈকে ভাজি লৈছোঁ এয়া ধুনীয়াকৈ ভাজি ললোঁ এতিয়া বনাম এয়া কঁঠাল আলু ভজা তেলেই এনেদৰে ৰৈ গৈছে গতিকে সেইখিনি তেলতেই জিৰা দি দিলোঁ গোটা জিৰা কেইটা আৰু চেনি ফুৰণৰ যিখিনি লৈছিলোঁ আটাইখিনি এনেদৰে দি দিলোঁ এনে দেখাত ভাবি বহুতখিনি তেল ব্যৱহাৰ কৰা বুলি কিন্তু সেইখিনি তেলতেই আটাইখিনি হৈ গ'ল আলুও ভজা হ'ল কঁঠালো ভজা হ'ল আৰু এতিয়া ফুৰণো হৈ যাব আৰু এতিয়া ইয়াতে দিম পিঁয়াজ পিঁয়াজখিনিও এনেদৰে ভজা হোৱাৰ পিছতে যিখিনি মছলা পেষ্ট বনাই লৈছিলোঁ সেইখিনিও দি দিলোঁ আৰু এতিয়া মছলাখিনিও মই ধুনীয়াকৈ ভাজি ল'ম মছলাখিনি অকণমান সময় এনেদৰে লৰাই লোৱাৰ পিছতে ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু হালধি দি ল'ম কিয়নো আলু আৰু কঁঠালখিনি ভাজোঁতেই মই অকণমান অকণমান নিমখ আগতেই দি লৈছিলোঁ গতিকে ইয়াতে এতিয়া চাই কিনে দিব লাগিব কিমান লাগিব গতিকে সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিলোঁ আৰু এতিয়া মই মছলাখিনিও এনেদৰে ধুনীয়াকৈ ভাজি থাকিম আৰু এই মছলাখিনিতেই মই যিবোৰ গুড়ি মছলা দিম জিৰা আৰু ধনীয়া বাহিৰে বাকীবোৰ গুড়ি মছলা দিম মই ইয়াতে কি কি দিওঁ চাই থাকক আৰু এইফালে দিলোঁ কাশ্মীৰী লাল লাল মিৰ্চ এটা ধুনীয়া কালাৰ আহিবৰ বাবে আৰু এয়া দিলোঁ চিকেন মছলা আৰু চবজি মছলা কিয়নো জিৰা গুড়ি ধনিয়া গুড়িটো অলৰেডি তাতে দিয়ে দিছিলোঁ আৰু এয়া মছলাখিনি ধুনীয়াকৈ ভজা হৈ আহিছে এয়া দেখিছেনে তেল উঠিব ধৰিছে এয়া মছলাখিনি ভজা হোৱাৰ পিছতে ইয়াতে মানে তলত লাগি নধৰিবৰ বাবে অকণমান পানী দিছোঁ আৰু অকণমান পানী দি এনেদৰে কঁঠাল আৰু আলু ভজাখিনি ইয়াতে একেলগে দি দিম আৰু সেইখিনিও অলপ সময় এনেদৰে ভাজি থাকিম এয়া দি দিলোঁ কঁঠাল আলুখিনি আৰু এইখিনি অকণমান সময় এনেদৰে ভাজিম বেছি ভাজিব নালাগে কিয়নো মছলাখিনিও ধুনীয়াকৈ ভাজিয়ে লৈছোঁ অলৰেডি আৰু আলু কঁঠালখিনিও ভাজি লৈছোঁ গতিকে ইয়াৰ পিছতে ইয়াতে দিম গৰম পানী গৰম পানী এড কৰিলে সোনকালে হ'ব চব্জিখন গতিকে ইয়াতে এতিয়া গৰম পানী এড কৰিছোঁ পানী এড কৰিব লাগিব কিয়নো পানীখিনিয়ে যিখিনি মছলা আছে সেই আটাইখিনি মছলা আলু আৰু কঁঠালৰ টুকুৰাখিনিত ধুনীয়াকৈ সোমাই যাব এয়া প্ৰায় দহ পোন্ধৰ মিনিটমান পিছতেই আমাৰ কঁঠালৰ চব্জিখন হও হও এয়া হৈছে পায় খাবলৈ গতিকে এনেদৰে যদি বনায় মাংসইও পাত্তা নাপায় আপোনাৰ কঁঠালৰ চব্জিখন ইমানেই টেষ্টি হ'ব গতিকে আপোনালোকে এনেদৰেও ঘৰতে বনাই খাব পাৰে এয়া শেষত দিলোঁ মই গৰম মছলা আৰু ইয়াৰ পিছতে দিম মই ধুনীয়া ধুনীয়া নিদিলেতো নহ'বয়ে গতিকে আপোনালোকেও ট্ৰাই কৰিব এনেদৰে বনাই খাবলৈ আজি ৰেচিপিটো কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই পিছলৈ অন্য এটা ৰেচিপি ভিডিঅ'ৰে লগ পোৱাৰ আশাৰে ধন্যবাদ সকলোলৈ